অভিজিৎ কৌৰৰ কথাৰে এটি কবিতা। এদিন এই চহৰ এৰি গুচি যাম। পাঠ ৰাজকুমাৰ। এনেকৈ উশাহ লোৱাটো বৰ অসহ্যকৰ। কিমান ফাঁকি দি মনক সান্তনা দি থাকিবা আৰু কোৱা। তোমাৰ নিৰ্দয় সিদ্ধান্তক সহ্য কৰি কৰি ক্ৰমে ক্ৰমে শিললৈ ৰূপান্তৰিত হ'ব ধৰিছে মোৰ হৃদয়খন। ঘূৰ্ণিমান বতাহ এজাকৰ দৰে অকাই পকাই আৰু কিমান ঢালি নাথাকা কলিজাত তোমাৰ সেই নিষ্ঠুৰতাবোৰ। প্লিজ, শোকে খুন্দা মৰা বেদনা এসোপালৈ নিশা টোপনি যোৱা বুলি ক'লে মই টোপনি যাম কেনেকৈ কোৱা। হেই শুনা, এই যে ভাল পোৱাৰ মধুৰতাবোৰ ভাল লগা হৈ থাকিবলৈ দিয়া। কলিজাৰ নিবিড় সম্পৰ্কত যাতনা ঢালি মিছাতে কিয় আন্ধাৰ কঢ়িয়াই আনিছা কোৱা। নিয়ন লাইটৰ ৰং চুঙীয়া পোহৰ বিয়পাই তোমাৰ বুকুৰ চাৰিসীমাত চহৰৰ সুউচ্চ দালান থিয় কৰিব খোজা নাই। প্ৰেমৰ পবিত্ৰতাৰে এটি মন্দিৰ সাজি অন্তৰৰ কোহত সেউজীয়া অনুভৱ এটি হৈ ৰ'ব খোজো মাথো। যান্ত্ৰিকতাৰ অৱসাদ সানি ধূলিময় কৰি নেপেলাবা প্ৰেমৰ চহৰখন, নহ'লে মই এদিন এৰি থৈ গুচি যাব লাগিব ভাল পোৱাৰ এই চহৰ। মায়াবী ৰাতিবোৰত মৰিশালীৰ নিস্তব্ধতা, খোজে খোজে বাক ৰুদ্ধ বেদনা, অলপতো আগুৱাই যাবলৈ দিয়া। এই চহৰটো ৰিব ৰিব মলাই এজাক বলিবলৈ দিয়া। বসন্তৰ বাখৰুৱা বৰষুণ এজাক বৰষিবলৈ দিয়া। বিষাদ বিষাদ মলিনতাবোৰ ধুৱাই হৃদয় সেউজী হোৱা সুৰ এটি বুকুৰ স্পন্দনত গুঞ্জৰিবলৈ দিয়া। হৈ ৰওঁ মই এই চহৰৰ স্থায়ী বাসিন্দা। শুনা, মোৰ সপ্ৰম আৱেগক তুমি অৱহেলাৰ চাউনেৰে তিল তিলকৈ হত্যা নকৰিবা প্লিজ। এই চহৰ এৰি মোক গুচি যাবলৈ তুমি বাধ্য নকৰিবা। জোনাক সন্ধ্যাবোৰত তোমাৰ সৈতে একেলগে কটাবলৈ মোৰ যে আচলতে কিমান হেঁপাহ তুমিতো নাজানা। চ' প্লিজ মোক এই চহৰ এৰি গুচি যাবলৈ বাধ্য নকৰিবা।